ভাৰতীয় ৰেলৱে মালগুদাম শ্ৰমিক সংঘৰ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছো পুনৰ এটা নতুন ইনফৰ্মেটিভ ভিডিঅ'লৈ। আৰু বন্ধুবান্ধৱীসকল, এই ভিডিঅ'টো আপোনালোকক মই জনাবলৈ গৈ আছো এটা ভাল খবৰ। আৰু খবৰটো হৈছে যে আপোনালোকে এটা অফিচিয়েল নটিফিকেশ্যন লাভ কৰিছে ভাৰতীয় ৰেলৱেৰ তৰফৰ পৰা। আৰু কি নটিফিকেশ্যন লাভ কৰিছে সবিশেষ মই এই ভিডিঅ'টো জনাবলৈ চেষ্টা কৰিম। আৰু লগতে যদি আপোনালোকে চেনেলটো প্ৰথম আহিছে চেনেলটো লাইক কৰি দিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে আহিবলগীয়া আপডেটসমূহ আপোনালোকে সুন্দৰভাৱে লাভ কৰি থাকে। আৰু বন্ধুবান্ধৱীসকল, আপোনালোকে ভাৰতীয় ৰেলৱেৰ তৰফৰ পৰা কেনে ধৰণৰ সা সুবিধা লাভ কৰিব আৰু কেতিয়াৰ পৰা লাভ কৰিব এই সবিশেষ জনাই এখন পত্ৰ ভাৰতীয় ৰেলৱেৰ তৰফৰ পৰা প্ৰদান কৰা হৈছে। আৰু ভাৰতীয় ৰেলৱেৰ তৰফৰ পৰা প্ৰদান কৰা যিখন অফিচিয়েল নটিফিকেশ্যন আছে সেইখন আপোনালোকক মই পোনে পোনে দেখাবলৈ চেষ্টা কৰিম। গতিকে বন্ধুবান্ধৱীসকল, ভিডিঅ'টো শেষলৈকে চাই দিব, আৰু যদি ভিডিঅ'টো চাই ভাল পায় ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তো ভাৰতীয় ৰেলৱে মালগুদাম শ্ৰমিক সংঘৰ কাৰণে অহা যিখন অফিচিয়েল নটিফিকেশ্যন আছে আৰু সেই নটিফিকেশ্যন অফিচিয়েল যিখন নটিফিকেশ্যন সেইখন হৈছে এয়া। আৰু ইয়াতে দেখা পাইছে যে ভাৰত চৰকাৰৰ পৰা আহিছে, ভাৰত চৰকাৰৰ ৰেল মন্ত্ৰালয়ৰ তৰফৰ পৰা ৰেলৱে বোৰ্ড। আৰু ইয়াতে তেওঁলোকে উল্লেখ কৰিছে নিউ দিল্লী, ডেটটো হৈছে 18/11/2022 তাৰিখে। আৰু ইয়াতে তেওঁলোকে নতুন আপডেট অৰ্থাৎ অল জোনেল ৰেলৱে জেনেৰেল মেনেজাৰসকলৰ কাৰণে এই আপডেটটো পঠাইছে। আৰু কি আপডেট পঠাইছে সেইটো আপোনালোকক মই জনাবলৈ চেষ্টা কৰিছোঁ। আৰু মূল বিষয়টো হৈছে যে ফেচিলিটি এট গুডছেছ, অৰ্থাৎ ভাৰতীয় ৰেলৱে অন্তৰ্গত যিবিলাক ভাৰতীয় ৰেলৱে মালগুদাম আছে তেওঁলোকৰ তাত কাম কৰি থকা যিসকল শ্ৰমিক আছে, শ্ৰমিকসকল গুডছেট আছে অৰ্থাৎ বা ভাৰতীয় ৰেলৱে মালগুদামৰ যিসকল কৰ্মী আছে তেওঁলোকৰ কাৰণে সামান্য পৰিমাণে হ'লেও কিছু সকাহ দিয়াৰ কাৰণে তেওঁলোকে এই ব্যৱস্থাটো গ্ৰহণ কৰিছে। আৰু লগতে সকলোবিলাক জোনেলত যে সকলোবিলাক কাম সুন্দৰভাৱে হয়। আৰু বন্ধুবান্ধৱীসকল, এতিয়া জনাও আহক ইয়াতে যিটো লিখা আছে যে যিটো নটিফিকেশ্যন কি লিখা আছে, এই নটিফিকেশ্যনটো কি লিখা আছে মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আৰু ইয়াতে লিখা আছে প্লিজ ৰেফাৰ টু বৰ্ডছ লেটাৰ, ডেটটো উল্লেখ আছে আণ্ডাৰ দ্য ৰেফাৰেন্স ৱেন আৰ বৰ্ড হেজ বিন ডিচাইডেড ডেট দেয়াৰ ইজ এ upgrade modernize in the infrastructure as to minimize terminal detention and to make terminals customer friendly. Terminals detention should be monitored on the daily basis on DMR, PCOM and GM. নটিছটোৰ পৰা উল্লেখ কৰিছে যে ভাৰতীয় ৰেলৱে মালগুদামৰ যিসকল কাৰ্যকৰ্তা আছে বা ৰেলৱে যিসকল শ্ৰমিক আছে তেওঁলোকৰ কাৰণে সামান্য আৰ্জেণ্টলি নিড টু আপগ্ৰেড বা মনিটাইজ কৰিবৰ কাৰণে বা যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ অৰ্থাৎ যিটো বৰ্তমান থকা খোৱা বা জিৰণি কোঠাৰ কাৰণে বা শৌচ পেচাবৰ কাৰণে যিবিলাক ঠাইৰ প্ৰয়োজন সেইবিলাক যাতে সৰ্বাংগীন সুন্দৰ কৰি তোলা হয়। আৰু লগতে তেওঁলোকৰ যে অন্যান্য যিবিলাক সা সুবিধা আছে সেই সা সুবিধাসমূহ যাতে প্ৰদান কৰা হয় তাৰ কাৰণে এই নটিছটো প্ৰদান কৰা হৈছে। আৰু ডেইলি বেচিছত যে কাম কিমান হ'ল বা কিমান আগবাঢ়িছে ডেইলি বেচিছত এই সম্পূৰ্ণ পৰীক্ষা নিৰীক্ষাৰ কাৰণে বা চোৱা চিতাৰ কাৰণে যিসকল ডিএম আছে বা জিএম আছে বা পিকম আছে এইসকলৰ তেওঁলোকে যিসকল উচ্চপদস্থ বিষয়া আছে তেওঁলোকক এই দায়িত্বটো প্ৰদান কৰিছে। আশা কৰিছোঁ আপোনালোকে এই সুবিধাসমূহ লাভ কৰিবলৈ সক্ষম হ'ব। তো বন্ধুবান্ধৱীসকল, ভিডিঅ'টো আজিলৈ পুনৰ এটা নতুন ইনফৰ্মেটিভ ভিডিঅ'লৈ আহি আছোঁ, তেতিয়ালৈ চাই থাকিব। ধন্যবাদ।